Hello, my dear students. মই সুস্মিতা ডেকা তোমালোক আটাইকে আবিদ শিক্ষাৰ আকৌ এটি নতুন ক্লাছলৈ স্বাগতম জনাইছো আমি লাষ্ট ক্লাছত কি ডিসকাস কৰিছিলো আমাৰ হিষ্ট্ৰি যেটো 3 নম্বৰ ইউনিটটো আছিল 3 নম্বৰ ইউনিটটোত আমাৰ কি আছিল মোৱামৰীয়া ৰিভিলিয়নৰ ওপৰত আছিল হয়নে আৰু সেই মোৱামৰীয়া ৰিভিলিয়নৰ ওপৰত আমি তাৰ বেসিক কিছুমান কনসেপ্ট আমি ডিসকাস কৰিলো হয়নে আশা কৰিছো তোমালোকে সেইখিনি ভালদৰে বুজি পাইছা ভালদৰে পঢ়িছা আৰু আজি আমি তাৰ যোনখিনি ৰৈ গল কতেটো আমাৰ কমপ্লিট হোৱা নাছিল ৰৈ যোৱাখিনি আমি আজি ডিসকাস কৰিম আমি আজি হৈছে আমাৰ এইটো ইউনিটৰ সেকেন্ড পাৰ্টটো ফাৰ্স্ট পাৰ্টটো লাষ্ট ক্লাছত হৈ গল আৰু এতিয়া হৈছে আমি সেকেন্ড পাৰ্টটো ডিসকাস কৰিম আমি ফাৰ্স্ট ক্লাছটোত কি ডিসকাস কৰিছিলো মনত আছে নে তোমালোকৰ মনত আছে হয়নে নিশ্চয় মনত আছে কাৰণ আমি ধুনিয়াকে পঢ়িছিলো ফাৰ্স্ট পাৰ্টটো আমি কিয় হৈছিল কৰ পৰা আহিছিল এই গটেখিনি আমি ডিসকাস কৰি গৈছিলো আমি কি পঢ়িছিলো এবাৰ চাই লও কি পঢ়িছিলো আমি মোৱামৰীয়া কৰ পৰা আহিছিল যে মায়ামৰা হটৰ পৰা আহিছিল যে সেইখিনি পঢ়িছিলো তাৰ পিছত এনেকে গটেখিনি তাৰ পিছত কি পঢ়িলো কি কাৰণত কাৰ মাজত হৈছিল মোৱামৰীয়া ৰিভিলিয়ন কাৰ মাজত হৈছিল আহিলে কি লিখিবা তোমালোকে কাৰ মাজত হৈছিল যে মায়ামৰা হট্ৰ নাইবা মোৱামৰীয়া সকলৰ লগতে আৰু কাৰ মাজত হৈছিল আহোম সকলৰ মাজত হৈছিল হয়নে আৰু কি কাৰণত আমাৰ কি আছিল কাৰণ কি আছিল মেইন কাৰণ আমাৰ দুটা আছিল হয়নে মোৱামৰীয়া ৰিভিলিয়ন ষ্টাৰ্ট হোৱাৰ মেইন কাৰণ আছিল দুটা কি আছিল আমাৰ ৰিলিজিয়াস আছিল এটা আৰু লগতে আমাৰ কি আছিল সোশিও ইকোনমিক আছিল সেইখিনি আমি লাষ্ট আমি সোশিও ইকোনমিকলৈ গটেখিনি ধুনিয়াকে ডিসকাস কৰি গলো আৰু আজি আমি আহিম আমি আজি কোনখিনিৰ পৰা ষ্টাৰ্ট কৰিম এতিয়া আমি লাষ্ট ক্লাছত কি পঢ়িছিলো হয় এইখিনি আমি যোনটো আমাক পাইক সিস্টেম পাইক প্ৰথা যে আছিল পাইক দিব লগা হৈছিল পাইকটো তাৰ প্ৰথম আমাৰ কিমান আছিল 4টা এটা গোট বনাই দিছিল তাৰ পিছত আৰু কোজে কমাই দিছিল মানুহৰ সংখ্যা কাম বেছিকে কৰিব লগা হৈছিল সেই গোটেইবিলাক দেখি কিনে যোনখিনি আমাৰ মোৱামৰীয়া আছিল তেওঁলোকে কি ভাবিছিল যে আমি এনেকে কাম কৰি দি থকাতকৈ আমি নিজে কি কৰিব পাৰো নিজে তাতকে আমি নিজকে আমি ৰুল কৰিম তেওঁলোকৰ আন্ডাৰত আমি কিয় থাকিম এনেকে ভাবি পিনে তেওঁলোকে ৰিভিলিয়ন ষ্টাৰ্ট কৰিছিল সেইখিনিলৈ আমাৰ গটেখিনি কমপ্লিট হৈ গৈছে আৰু আজি আমি কি পঢ়িম দা বিগিনিং অফ দা ৰিভিলিয়ন লাষ্ট ক্লাছলৈতো আমি পঢ়িছিলো এই কজেছ বিলাক আগৰ পৰা কি আছিল কাৰণ কি আছিল কি কাৰণত ৰিভিলিয়ন ষ্টাৰ্ট হ'ল কি কাৰণত তেওঁলোকে মোৱামৰীয়া সকলে তেওঁলোকৰ ওপৰত বিদ্ৰোহ ঘোষণা কৰিব লগা হ'ল আহোম সকলৰ লগত এতিয়া কি পঢ়িম দা বিগিনিং অফ ৰিভিলিয়ন কেনেদৰে আৰম্ভ হৈছিল তোমালোকে কোৱা যদি মনত আছে যে কাৰ দিনত আৰম্ভ হৈছিল আমাৰ মোৱামৰীয়া ৰিভিলিয়ন আমাৰ কাৰ দিনত হৈছিল লক্ষ্মী সিংহৰ দিনত হৈছিল হয়নে এতিয়া সোৱা কিয় হৈছিল আৰম্ভণি কেনেকৈ হৈছিল যে এই ৰিভিলিয়নটো হঠাতে হোৱা নাছিল সাডেনলি ষ্টাৰ্ট হোৱা নাছিল তোমালোকে লাষ্ট ক্লাছত গম পালাই সাডেনলি হোৱা নাছিল একেবাৰে বহুত কেইজনমান ৰজাৰ দিনৰ পৰা তেওঁলোকক যিখিনি তেওঁলোকক সাপ্ৰেছ কৰি আহিছিল মোৱামৰীয়া সকলক দমন কৰি আহিছিল সাপ্ৰেছ কৰি আহিছিল আৰু অত্যাচাৰ কৰিছিল এইবিলাকে লাহে লাহে কি কৰিছিল তেওঁলোকৰ মনত একেবাৰে বেয়া ভাব এটা উঠাই আনিছিল কাৰ প্ৰতি এই আহোম সকলৰ প্ৰতি আৰু এটা সাডেনলি হোৱা নাছিল এটো ইজ আ ৰিজাল্ট অফ লং অপাৰেশন অফ দা আহোম ৰুলাৰ্স এই আহোম ৰুলাৰ্স সকলে যে তেওঁলোকৰ ওপৰত এই দীঘল সময় ধৰি পিনে সাপ্ৰেছ কৰি আহিছিল আৰু তাৰ ফলতে হৈছিল তাৰ কনসিকুৱেন্সটোৱে হৈছে আমাৰ মোৱামৰীয়া ৰিভিলিয়ন আৰু কি হৈছিল এ পাৱাৰফুল অফিচাৰ কীৰ্তিচন্দ্ৰ বৰবৰুৱা কেনেকৈ হৈছিল এতিয়া সেইখিনি চাম কেনেকৈ হৈছিল এতিয়া আমাৰ কাৰ দিনত হৈছিল লক্ষ্মী সিংহৰ দিনত এই লক্ষ্মী সিংহৰ দিনত কেনেকৈ হৈছিল সেইখিনি চাম এতিয়া যে কি আছিল অফিচাৰ্স কীৰ্তিচন্দ্ৰ বৰবৰুৱা প্লেড এ বিগ ৰোল ইন মেকিং দিছ সিচুৱেশ্যন ৱৰ্ছ এণ্ড হি বিলং টু দিহিং সত্ৰ হুইচ ইছ্যু মায়ামৰা সত্ৰ এণ্ড অলৱেজ ইনচাল্টেড ইটছ মহন্ত কি হৈছিল সেইখিনি সময়ত কীৰ্তিচন্দ্ৰ বৰবৰুৱা কোন আছিল যে এতিয়া তোমালোকে ধৰিলো আহোম সকলৰ বিষয়ে যদি তোমালোকে পঢ়িছা তেতিয়া গম পাবা নহলে এনেই চোৱা নালাগে বাৰু তেও এজন ধৰিলো এটা মিনিষ্টাৰ বুলি ধৰিলো এজন মিনিষ্টাৰ এতিয়া যেনেকৈ আমাৰ PM থাকিলে CM থাকিলে লগতে আমাৰ অফিচাৰ্স বিলাক থাকে নে অফিচাৰ্স থাকিল মিনিষ্টাৰ বেলেগ থাকিলে এনেকুৱা এজন অফিচাৰ্স ধৰিলা কীৰ্তিচন্দ্ৰ বৰবৰুৱা আছিল সেইখিনি সময়ত আছিল এতিয়াও কি কৰিছিল বিভিন্ন ধৰণৰ ৰোল প্লে কৰিছিল কি ক্ষেত্ৰত ৰোল প্লে কৰিছিল
এই যে ৰিবিলিয়নটো ষ্টাৰ্ট হ'ল তেওঁৰ বহুতখিনি হাত আছিলে কাৰ আছিলে কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ আছিলে কেনেকৈ আছিলে আমি কি হৈছিলে এবাৰ এই কীৰ্তিচন্দ্ৰ বৰবৰুৱা লগতে সেই সময়ত ৰজা কোন আছিলে লক্ষ্মী সিংহ কি কৰিছিলে তেওঁলোকে ক'বাত ফুৰিব গৈছিলে নাৱত ফুৰিব গৈছিলে গৈ পিনে যেতিয়া গৈ আছিলে তেওঁলোকে এখন মায়ামৰা সত্ৰ পালে এই মায়ামৰা সত্ৰখন তেওঁলোকে পাৰ কৰিলে পাৰ কৰাতে ইয়াতে সত্ৰখন পাৰ হ'লনে মায়ামৰা সত্ৰ তাত বিভিন্ন ধৰণৰ ইয়াত মোৱামৰীয়া লোকসকল আছিলে তেওঁলোকে কি কৰিলে দেখি পিনে কোন আছিল কীৰ্তিচন্দ্ৰ আছিলে লগতে লক্ষ্মী সিংহ আছিলে এই লক্ষ্মী সিংহক তেওঁলোকে কি কৰিলে ওয়েলকাম কৰিলে তেওঁক মাতিলে কিন্তু কি নকৰিলে কীৰ্তিচন্দ্ৰক তেওঁলোকে পাত্তা নিদিলে সেইটো দেখি পিনে কীৰ্তিচন্দ্ৰৰ খং উঠিলে মোক একো নকৰিলে মোৰ ওচৰত মূৰ নুদুৱালে নামাতিলে একো নকৰিলে তাৰ ফলত কি কৰিলে কীৰ্তিচন্দ্ৰটো খং উঠিলে এইটো once when the Moamoriya Mahanta did not greet কীৰ্তিচন্দ্ৰ তেওঁলোকে গ্ৰীট কৰা নাছিলে কাক গ্ৰীট কৰিছিলে লক্ষ্মী সিংহক লগত লক্ষ্মী সিংহ আছিল লক্ষ্মী সিংহক কৰিছিলে কিন্তু কীৰ্তিচন্দ্ৰক কৰা নাছিল during a boat ride he felt insult and abused the Mahanta তো ইনসাল্ট ফিল কৰিছিলে যে মোক কিয় মাতা নাই কি হ'ল ইনসাল্ট ফিল কৰি কিনে তাৰ পিছত কি হৈছিলে তাৰ প্ৰায় এবছৰমান পাছত কি হৈছিলে সেই মোৱামৰীয়াসকলৰ দুজন ব্যক্তি কি কৰিছিলে আগতেতো কৰ দিব লাগিছিলে ৰজাক টেক্স দিব লাগিছিলে জানা হয়নে যেতিয়া এই টেক্স দিব লগা হ'ল টেক্স দিবৰ কাৰণে কোট আহিছিলে এই আহোম ইয়াতে ৰজাৰ ওচৰত আহিছিলে কি আনিছিলে লেটাৰ ৱেন টু মায়ামৰাজ নাম কি আছিলে নাহৰখৰা শইকীয়া আছিলে আৰু ৰাঘা মৰাণ নাম দুটা মনত ৰাখিবা কি আছিলে নাহৰখৰা শইকীয়া এণ্ড ৰাঘা মৰাণ তেওঁ টেক্স দিব আহিছিলে ৰজাৰ ওচৰত টেক্স দিব হতে কি আনিছিলে এলিফেন্ট আনিছিলে তেতিয়া কি হৈছিলে লগতে বিভিন্ন ধৰণৰ বস্তু যিখিনি আনে লাগে আৰু সেই গোটেইখিনি আনিছিলে এজ এ টেক্স দিব আহিছিলে আহাৰ পিছত কি কৰিছিলে কীৰ্তিচন্দ্ৰই তেওঁলোকক ইনসাল্ট কৰিছিলে এই যে আহিছিলে নাহৰখৰা শইকীয়া আৰু ৰঘা মৰাণক ইনসাল্ট কৰিছিলে যে এটো কি হাতী আনিছ কি ঘোঁৰা আনিছ টেক্সৰ কাৰণে কি দিব আহিছ আমাক এটো এনেকুৱা সাইজ এইবিলাক ইনসাল্ট কৰাৰ লগতে আকৌ কি কৰিছিলে এই কীৰ্তিচন্দ্ৰ বৰবৰুৱাই এই ব্যক্তি দুজনক বেয়াকে হিউমিলিয়েট কৰিছিলে মাৰিছিলে এজনক মাৰিছিলে এজনৰ কাণ কাটি দিছিলে এনেকুৱা অত্যাচাৰ কৰিছিলে কৰ দিব অহা টাইমত তাকে ইয়াত the hard disciples went to their guru এইখিনি বুকত পাবা তোমালোকে পঢ়ি চাবা যে এজনক কি কৰিছিলে মাৰিছিলে বেয়াকে এজনৰ কাণ কাটি দিছিলে তেওঁলোকটো বেয়াকে কি হ'ল অত্যাচাৰ কৰিলে তেওঁলোকক আহিছিল কৰ দিব কীৰ্তিচন্দ্ৰই কি কৰিলে কাৰণ আগৰ সেইখিনি মনত আছিল কীৰ্তিচন্দ্ৰৰ আগতে যে খং উঠি আছিল নাওত এবাৰ যাওঁতে ফুৰিব যাওঁতে মাতা নাছিলে ওয়েলকাম কৰা নাছিলে সেই খংটো এতিয়া হেই কৰিলে মোৱামৰীয়াসকলৰ ওপৰত সেই দুজন ব্যক্তিক তেওঁ অত্যাচাৰ কৰিলে তাৰ ফলত সেই ব্যক্তি দুজন গ'ল গুৰুৰ ওচৰত গৈ পিনে গোটেইখিনি কথা ক'লে এতিয়া খং উঠি পিনে কি কৰিলে ৰিবিলিয়ন ষ্টাৰ্ট কৰি দিলে আৰু এইটোৱে আছিলে আৰম্ভণি বিগিনিং অফ দ্য মোৱামৰীয়া ৰিবিলিয়ন আৰু এইটো আছিলে মোৱামৰীয়া ৰিবিলিয়নৰ আৰম্ভণি কাৰ দিনত হৈছিলে লক্ষ্মী সিংহৰ দিনত কেনেকৈ ষ্টাৰ্ট হ'ল কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ জৰিয়তে এনেদৰে ষ্টাৰ্ট হৈ গ'ল